จึงมีจูนจูนในขอบฟ้าทุกทีอะบริหารต้องนาโลหิเนาะআজি আমাৰ ঢকুৱাখানা উকিল সন্থাৰ বাৰ্ষিক অধিৱেশনখন আমি সম্পন্ন কৰিবলৈ বিচাৰিছিলোঁ আৰু এই উদ্দেশ্যে আমি আমাৰ যিখন পুৰণা সমিতি এই পুৰণা সমিতিখন ইতিমধ্যে আমাৰ ভংগ হৈ গৈছে আৰু আমাৰ সদস্যসকলে এখন নতুন সমিতি গঠন কৰিছে এই সমিতিখনত সভাপতি হিচাপে মোক পুনৰ এই সেয়াখনতে আকৌ বাহাল ৰাখিছে লগতে আমাৰ ছেক্ৰেটাৰী হিচাপে মনোজ কুমাৰ গোহাঁইক আমি সভা আমাৰ বাৰ এছ'চিয়েশ্যনে পুনৰ ছিলেকশ্যন কৰিছে তাৰোপৰি উপসভাপতি হিচাপে প্ৰদীপ চেতিয়া আৰু এছিষ্টেণ্ট জেনেৰেল ছেক্ৰেটাৰী হিচাপে শ্ৰীমতী জানমণি বৰুৱাক আমাৰ কমিটিয়ে আমাৰ সদস্যসকলে পুনৰ তেওঁলোকক ভাল ৰাখিছে তাৰোপৰি আমাৰ কেইজনমান নতুন সদস্য এই সমিতিখনত আমাক অন্তৰ্ভুক্ত কৰা হৈছে সেইকেইজন হ'ল আমাৰ বিজিৎ চুতীয়া ৰিণ্টুমণি চেতিয়া দেৱাঞ্জন বৰুৱা আৰু পৰিস্মিতা গগৈ